গুড মৰ্ণিং ভিউয়াৰসকল, এতিয়া আমি যোৰহাটৰ পৰা শিৱসাগৰলৈ ওলাই যাম আৰু ব্ৰেকফাষ্টটো আমি বননি গেষ্ট হাউচতে কৰিম, কাৰণ বননি গেষ্ট হাউচত ব্ৰেকফাষ্ট ইনক্লুডেড হৈ আছে। আৰু বননি গেষ্ট হাউচৰ যোনটো ভিডিঅ' আপোনালোকে যদি চোৱা নাই, মই ডেছক্ৰিপশ্যন দি দিম, আপোনালোকে চাই ল'ব। আৰু আজি বিহু, চ' সেইকাৰণে বিহু বুলি আজি ব্ৰেকফাষ্টত এয়া জলপান আগবঢ়াইছে, দৈ চিৰা মুড়ি চ' পিঠা। বৰ তৃপ্তিৰে আমি ব্ৰেকফাষ্টটো কৰিলোঁ। ফ্ৰীসকল, শিৱসাগৰ আহি পালোঁ আৰু শিৱসাগৰৰ ফাৰ্ষ্ট ভিজিট আমি কৰিবলৈ ওলাইছোঁ শিৱদৌললৈ। এয়া আপোনালোকে দেখা পাইছে চাগে, এয়া শিৱদৌল আৰু ইয়াতে তিনিটা হিন্দু টেম্পলৰ জৰিয়তে ইয়াতে আপোনালোকে দৰ্শন কৰিব পাৰিব, শিৱদৌল, বিষ্ণুদৌল আৰু দেৱীদৌল। আৰু ইয়াতে ডাঙৰ পুখুৰীটো যে আছে, এই পুখুৰীটোৰ নাম বৰ পুখুৰী বুলি কোৱা হয়, শিৱসাগৰ টেংক বুলি কোৱা হয়। চ' নামটোৱে হ'ল শিৱসাগৰ, দ্য অ'চেন অফ দ্য লৰ্ড শিৱ। আৰু এই শিৱদৌল নিৰ্মাণ কৰিছিলে স্বৰ্গদেউ শিৱসিংহৰ পত্নী অম্বিকাই। চ' ভিউৱাৰসকল, এতিয়া আমি আহি পালোঁ ফাৰ্ষ্ট আমাৰ শিৱসাগৰ ডেষ্টিনেশ্যন শিৱদৌল। চ' এই অতীত মণ্ডিত শিৱদৌললৈ আহিছোঁ আজি ভগৱানৰ শিৱবাবাৰ আশীৰ্বাদ ল'বৰ কাৰণে। চ' ইমান ধুনীয়া পৰিৱেশ চাওকচোন চাৰিওফালে। আৰু এয়াই হ'ল বৰপুখুৰী, ৰাণী অম্বিকাই নিৰ্মাণ কৰা এই বৰপুখুৰী পাৰতে শিৱদৌল অৱস্থিত। চ' ভিউৱাৰসকল, এতিয়া আমি শিৱদৌলৰ ভিতৰত সোমাই যাওঁ। এয়া ল'লোঁ ফুল ধূপ ল'লোঁ আৰু ভিতৰত এতিয়া জ্বলোৱা ব্যৱস্থা আছে, চ' বোলো ভিতৰলৈ সোমাই যাওঁ। আমি আছোঁ দেৱীদৌললৈ, চ' ভিতৰলৈ আমি গৈ পেলাই সেৱা কৰি আহিলোঁ। চ' এয়া দেৱীদৌলৰ ভিতৰ হয় আৰু এইটো হয় শিৱদৌল, শিৱদৌলৰ কাষতে এয়া দেৱীদৌল আৰু সিটো ফালে আছে বিষ্ণুদৌল। চ' তাতো আমি যাওঁ আৰু আপোনালোকক দেখুৱাম। চ' সঁচাকৈ ইয়াতে আহিলে একদম শান্তি অনুভৱ কৰিব, চাৰিওফালে পাৰ চৰাই, শান্তি একদম, চ' সঁচাকৈ খুব ভাল লাগে, ভক্তি ভাৱ আহি যায় ইয়াতে আহিলে। এয়া আমি শিৱদৌলৰ দক্ষিণ পাৰে থকা বিষ্ণুদৌললৈ, বিষ্ণুদৌলত আমি আছোঁ। ভগৱান বিষ্ণুৰ মন্দিৰ আৰু এই মন্দিৰটো স্বৰ্গদেউ শিৱসিংহৰ পত্নীয়ে নিৰ্মাণ কৰাইছিল। চ' ইয়াতেও চাৰিওফালে কি ধুনীয়া পৰিৱেশ। শিৱসাগৰ ছোৱালী কলেজখনো শিৱদৌলৰ কাষতে অৱস্থিত। চ' ভিউৱাৰসকল, কম্পিটিটিভ এক্সামত পঢ়ি থকা ৰংঘৰ কাৰেংঘৰ শিৱদৌলৰ কথা আজি নিজ চকুৰে দেখিলোঁ। এয়া মোৰ চকুৰ সন্মুখতে আছে এয়া ৰংঘৰ, সঁচাকৈ খুব ভাল লাগিছে দেখি পেলাই। আমাৰ এই অসমতে এই ঐতিহ্যমণ্ডিত স্বৰ্গদেউ ৰুদ্ৰসিংহই বনোৱা এই ৰংঘৰলৈ আহিলোঁ আৰু এই ৰংঘৰৰ বাকৰিতে এয়া বিহু সন্মিলনী চলি আছে। চ' সঁচাকৈ বিহু বতৰত সঁচাকৈ খুব ভাল লাগিছে ইয়ালৈ আহি। ৰংঘৰৰ ভিতৰত সোমাবৰ বাবে আপোনালোকে টিকেট কাটিব লাগিব। অনলাইন টিকেটৰ ব্যৱস্থা আছে আৰু অফলাইনৰ টিকেট ব্যৱস্থা আছে, অফলাইনত আৰু অনলাইন দুয়োটাতে।
পৰিচয়কে ল'ব পাৰ পাৰ্চন আৰু 10 বছৰৰ ওপৰৰ শিশুৰে টিকেট লাগিব কিন্তু 10 বছৰৰ তলৰ শিশুৰ টিকেট নালাগে। এই ৰংঘৰ প্ৰথমে নিৰ্মাণ কৰিছে স্বৰ্গদেউ ৰুদ্ৰসিংহই বাঁহ আৰু কাঠেৰে, পিছত আকৌ ৰিবিল কৰিছিলে, আকৌ পুনৰ নিৰ্মাণ কৰিছিলে প্ৰমত্ত সিংহই। বিহু বুলি কণ কণ মাইনাহঁতো ওলাই আহিছে, কি মৰম লাগিছে চাওকচোন। আৰু মাজত মোৰ ভাগিনী কৃষ্টি ফটো উঠাত ব্যস্ত। এতিয়া মই ওপৰলৈ উঠি যাওঁ আৰু এই ওপৰ মহলাৰ পৰা গোটেই দৃশ্যটো আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম। সিভাসাগৰ ৰংঘৰৰ ওপৰ ভাগত আমি আহি পালোঁ আৰু ইয়াৰ পৰাই আগৰ দিনত আহোমসকলে ইয়াৰ পৰাই ৰং দেখিছিলে, সেইকাৰণে নামটো ইয়াতে ৰংঘৰ। ইয়াৰ পৰা ইয়াতে সকলোৱে ইয়াৰ পৰাই চবেই যি যি ফাংচন হৈছিলে আগতে ইয়াৰ পৰাই সকলোৱে উপভোগ কৰিছিলে। ইয়াৰ পৰাই সঁচাকৈ খুব ভাল লাগিছে, ইয়াতে আহি চাওকচোন কি ধুনীয়া ইয়াৰ পৰা চাৰিওফালে ইয়াৰ পৰা দেখা পায়। ইয়াৰে আৰ্কিটেকচাৰ দেখিবলৈ মই পাগলা হৈ গৈছোঁ। তৃতীয় দিনতে কি ধুনীয়া আৰ্কিটেকচাৰ, কি ধুনীয়া চিষ্টেমেটিকেলি এই বস্তুবোৰ বনাইছিলে, সঁচাকৈ প্ৰশংসা কৰিলোঁ। এয়া ৰংঘৰৰ পিছফাল আৰু মই আপোনালোকক গোটেই ৰংঘৰৰ চাৰিওদিশে দেখাবলৈ চেষ্টা কৰিম। ৰংঘৰৰ ভিতৰত ৱাশ্ৰুমৰ ব্যৱস্থা আছে। ফিৰজসকল, এতিয়া আহিলোঁ তলাতল ঘৰলৈ। ইয়াক ৰংপুৰ পেলেচ বুলিও কোৱা হয় আৰু এইটো এটা মিলিটেৰী বেজ আছিল আহোমসকলৰ দিনত। আৰু ইয়াত সোমোৱাৰ বাবেও টিকেট কাটিব লাগিব 20 টকাকৈ পাৰ পাৰ্চন আৰু ইয়াতে অনলাইন টিকেটৰহে ব্যৱস্থা আছে। ফিৰজসকল, এতিয়া মই আছোঁ তলাতল ঘৰত। এয়া হ'ল মোৰ পিছফালে তলাতল ঘৰ। টেবুলৰ ভিতৰলৈ সোমাই যাওঁ আৰু এয়া তলাতল ঘৰৰ বাহিৰভাগ, কি ডাঙৰ এৰিয়া। আৰু ইটো ইফালে বহাৰ ব্যৱস্থা কৰা আছে, আপুনি বহি পেলাই ধুনীয়া এটা ইভিনিং আপুনি স্পেণ্ড কৰিব পাৰিব। এই তলাতল ঘৰটো ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰিছিল।
আৰু অলপ ভিতৰ সোমাই আহিলোঁ আৰু ইয়াতে চাওক এইবোৰ খপ খপকৈ দিয়া আছে। মেবি আগতে ইয়াতে এই লাইটটো আগতে নাছিলে, জুই ইয়াতে জুই ইয়াত দিছিলে চাগে। সেয়ে চাওক পোহৰ হ'বৰ কাৰণে ইয়াতে ব্যৱস্থা কৰিছিলে। চ' আৰ্কিটেকচাৰ বঢ়িয়া আছিলে আৰু ক'বই কি ক'ব আপুনি চাওক। এই আহোমসকলৰ দিনৰ এতিয়াও কি ধুনীয়াকৈ আছে চাওক। এইসমূহ ঐতিহ্যমণ্ডিত এই আৰ্কিঅলজিকেল চাইট চাওক। আৰু এই তলাতল ঘৰটো মিলিটাৰী বেচ হোৱাৰ কাৰণে এনেকুৱা ধৰণৰ সুৰংগ বনাইছিলে, সুৰংগ সাজিছিলে যাতে শত্ৰুৰ পৰা বাচি থাকিবৰ কাৰণে। চ' ভিএছকৰ চাওকচোন কি সৰু সৰু সুৰংগ, সেইবোৰক সুৰংগৰ মাজে মাজে যাওঁ। আহক মোৰ লগত আহি। আৰু এটা আছে চাওক, এনেকৈ এনেকৈ বহুতকেইটা সুৰংগ আগৰ দিনত সেই যুদ্ধত বিগ্ৰহ লাগিলে এনেকৈ সকলোৱে ইয়াৰ পৰাই পলাইছিলে বা কোনো শত্ৰুৰ কাৰণে মানে কোনো উমান পোৱা নাছিলে। চ' এনেকৈ এনেকৈ আমি আহি পালোঁ। এই তলাতল ঘৰৰ পৰা এটাই গম পালোঁ যে চা যোনফালেদি আপুনি নোসোমাওক কিয় আপুনি এটা ওলোৱাৰ ৰাস্তা এটা পাবই আপুনি। চ' সেইকাৰণে সঁচাকৈ এইটো ভুলভুলীয়া টাইপৰে সেই আৰ্কিঅলজিকেল চাইটটো সঁচাকৈ। ইফালেদি সোমাব পাৰি, ইফালেদি ওলাব পাৰি, চাৰিওফালেদি সোমাওক, চাৰিওফালেদি ওলাব পাৰে আপোনালোকে। সঁচাকৈ কি আৰ্কিটেকচাৰ বনাই থৈছিলে আহোমসকলে। এতিয়া মই আছোঁ জয়সাগৰ বৰপুখুৰীত আৰু এই জয়সাগৰ বৰপুখুৰী নিজৰ মাতৃ জয়মতী কুঁৱৰীৰ স্মৃতিত স্বৰ্গদেউ ৰুদ্ৰসিংহই সাজিছিলে। চ' ইয়াতে কি ধুনীয়াকৈ পাৰ্কৰ ব্যৱস্থা কৰি দিছে আৰু ইয়াতে মোৰ পিছফালে আছে কেফে। চ' আপোনালোকে ইয়াতে চাহ বা স্নেক্স ইভিনিং টাইমত আপোনালোকে ইয়াতে এই জয়সাগৰৰ পাৰত বহি পেলাই সোৱাদ ল'ব পাৰিব আৰু এই সন্ধিয়াটো এটা সন্ধিয়া উপভোগ কৰিব পাৰিব। চ' আমিও ইয়াতে বহি পেলাই ইয়াতে উপভোগ কৰোঁ। ইয়াতে ঠায়ে ঠায়ে বহাৰ ব্যৱস্থা আছে। আৰু ইয়াতে ব'টিঙৰ ব্যৱস্থা আছে। চ' আপোনালোকে ইভিনিং ইয়াতে ব'টিঙো কৰিব পাৰে এই জয়সাগৰ বৰপুখুৰীত। জয়সাগৰ বৰপুখুৰীৰ সমীপতে থকা এই ৰেষ্টুৰেণ্টখনত আমি সোমালোঁ। শিৱসাগৰ ট্ৰিপটো ইয়াতে সামৰিলোঁ। যদি মোৰ ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব নাপাহৰিব আৰু বেল বাটন দবাব নাপাহৰিব। ধন্যবাদ।